ডুমডুমার জিয়রী অজন্তা লহকৰৰ দিল্লীত মৃত্যু। পরিকল্পিতভাবে হত্যা করার অভিযোগ অজন্তার পরিয়ালবর্গর। সিবিআই তদন্তর দাবি পরিয়ালবর্গর। অসমৰ এগৰাকী অসমীয়া জীয়রীর দিল্লীত মৃত্যু হয়। ডুমডুমার 8 নম্বর নিবাসী কমল লহকৰৰ জীয়রী অজন্তা লহকৰৰ দিল্লীস্থিত স্বামী গৃহত রহস্যজনক মৃত্যুত ডুমডুমাত শোকর ছাঁ পৰিছে। ঘটনাৰ বিৱৰণী মতে যোৱা 24 জুলাই তাৰিখে পৰিয়ালৰ ইচ্ছাৰ বিৰুদ্ধে গৈ পূৰ্বে ডুমডুমাত বসবাস কৰা শ্ৰীৰেশ ধৰৰ পুত্ৰ অভিজিৎ ধৰৰ সৈতে পলাই বিবাহ পাশত আবদ্ধ হৈ দিল্লীৰ ছফদৰজঙত স্বামী পৰিয়ালৰ সৈতে থাকিবলৈ লয়। কিন্তু যোৱা 5 অক্টোবৰ তাৰিখে অজন্তা লহকৰে স্বামী গৃহত চিপ লৈ আত্মহত্যা কৰা বুলি স্বামীৰ পৰিয়ালে ফোনযোগে পিতৃগৃহত জানিবলৈ দিয়ে। এই সন্দৰ্ভত পিতৃ কমল লহকৰে ডুমডুমা থানাত হত্যাৰ অভিযোগ তুলি এজাহাৰ দাখিল কৰে, যাৰ ফলশ্ৰুতিত দিল্লী আৰক্ষীয়ে স্বামী অভিজিৎ ধৰ আৰু শাহু কল্পনা ধৰক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰে। আজি মৃত অজন্তা লহকৰৰ মৃতদেহ ডুমডুমাৰ পিতৃগৃহলৈ আহি পোৱাৰ লগে লগে সমগ্ৰ অঞ্চলটোৰ পৰিৱেশ শোকাকুল হৈ পৰা পৰিলক্ষিত হয়। পিতৃ পৰিয়ালৰ অভিযোগ অনুসৰি অজন্তা লহকৰৰ দেহত দেখা দিয়া কেইবাটাও আঘাতৰ চিনে স্পষ্ট কৰিছে যে তাইক স্বামী পৰিয়ালে নিৰ্মমভাৱে মাৰপিট কৰি হত্যা কৰিছে। কন্যাৰ মৃতদেহ চোতালত আহি পোৱাত পৰিয়ালে শোকত ভাগি পৰা পৰিলক্ষিত হয়। কেইবাখনো নাটকত অভিনয় কৰা যুৱতীগৰাকীৰ বিবাহৰ দুমাহতে এইদৰে মৃত্যু হোৱাত অঞ্চলটোৰ ৰাইজে তীব্ৰ শোক প্ৰকাশ কৰি স্বামী পৰিয়ালক কঠোৰ শাস্তি বিহাৰ দাবী জনাইছে। ইফালে এই ঘটনাৰ CBI তদন্তৰ দাবী জনাইছে পৰিয়ালবৰ্গই। হত্যা কাৰণ কেতিয়া 10টা বজালৈকে মোৰ ছোৱালীজনৰ লগত কথা হৈছে, তাৰপিছত ধৰি লওক ৰাতি ধৰি লওক তেখেতসকলক খানা পিনা খাইছে কথা এটা কৈছোঁ, তাৰপিছত ধৰি লওক তেখেতে যদি ৰাতিপুৱা 4টা বজাত ফোন কৰা বুলি কয়, কোনো বেমাৰ নাই, আজাৰ নাই, তাৰপিছত তেখেতৰ হাজবেণ্ডে কৈছে হেংগিং কৰিছে বুলি। হেংগিং কৰাৰ পাছত আমি যেতিয়া মোৰ ছোৱালীজনী তাৰ পৰা দিল্লীত যায় ফোন কৰে মেডিকেলৰ ডেড বডিটো চাই, তেতিয়া পাপা পাপা তাইৰ গলত কোনো চিন নাই, কোনো ধৰণৰ কোনো জখম মানে মুখত আছে, মুখৰ গালৰ কিনাৰত ঘোচা মৰাৰ নিচিনা দাগি আছে, কাণৰ পৰা তেজ ওলাইছে, চকুৰ এটা ছাইডত নখ মৰা হেৰি আছে। গতিকে মইতো এইটো পুৰা 100% ধৰি লৈছোঁ, এইটো মাৰধৰ কৰি পিনে হত্যা কৰিছে। আৰু এনেকুৱা শুনিছোঁ যে তাইক এলকহল খুৱাই পিনে, তাই মোৰ বৰ বলৱান ছোৱালী আছিলে, এলকহল খুৱাই পিনে তাইক মানে হেৰি নিচাজাতীয় বস্তু খুৱাই পিনে তেখেতক আনবেলেঞ্চ কৰিছে। গতিকে আনবেলেঞ্চ হোৱাৰ কাৰণে তাই যুঁজিবৰ কাৰণে সক্ষম নহ'ল। গতিকে ইহঁতে কেইজন মানে মিলি পিনে হয়তো তাইক হত্যা কৰাবোৰ পুৰা ষড়যন্ত্ৰ কৰি তেখেতক মাৰিছে। প্ৰখেনজিৎ ঘোষ, স্পিক নিউজ, ডুমডুমা।